যিসকল ছাত্ৰ ছাত্ৰীয়ে ৰিজনেল ইনষ্টিটিউট অফ পেৰামেডিকেল এণ্ড নাৰ্ছিং ছাইন্স আইজলত পেৰামেডিকেল ক'ৰ্চ কৰিম বুলি ভাবি আছে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ আছে ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যনৰ ফালৰ পৰা এখন এডুকেশ্যনেল ন'টিছ আহিছে আৰু ইয়াত উল্লেখ কৰা কোৰ্চসমূহ হৈছে বি এছ চি নাৰ্ছিং বি এছ চি এম এল টি তাৰপাছত আছে বি ফাৰ্ম তাৰপিছত আছে বি এছ চি আৰ আই টি তাৰপিছত আছে বি এছ চি বি অপ্টিমেট্ৰি আৰু গোটেইবিলাক ক'ৰ্চত অসমৰ কেণ্ডিডেটৰ কাৰণে তিনিটাকৈ চিট আছে এতিয়া আহিছোঁ এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ বিষয়ে বি ফাৰ্মৰ কাৰণে কেণ্ডিডেটজনে টেন প্লাছ টু পাছ হ'ব লাগিব ছাইন্স ষ্ট্ৰীমৰ পৰা পাছ হ'ব লাগিব লগতে ফিফটি পাৰ্চেণ্ট মাৰ্কছ থাকিব লাগিব পি চি বি বা পি চি এমত আৰু ইংলিছ থাকিব লাগিব আৰু এটা ক্ৰাইটেৰিয়া দিয়া আছে বি ফাৰ্মৰ কাৰণে যিসকলে ডিপ্ল'মা ইন ফাৰ্মাচী ক'ৰ্চ কৰিছে আৰু ফিফটি পাৰ্চেণ্ট এগ্ৰিগেট পাৰ্চেণ্টেজ আছে তেওঁলোকেও বি ফাৰ্ম ক'ৰ্ছৰ কাৰণে এপ্লাই কৰিব পাৰিব তাৰপাছত দুই নম্বৰ পইণ্টটো দিয়া আছে বি এছ চি নাৰ্ছিং বি এছ চি এম এল টি বি এছ চি আৰ আই টি আৰু বি অপ্টিমেট্ৰিক ক'ৰ্ছৰ কাৰণে এলিজিবিলিটি ক্ৰাইটেৰিয়া দিয়া আছে টেন প্লাছ টু পাছ হ'ব লাগিব ছাইন্স ষ্ট্ৰীমৰ পৰা হ'ব লাগিব এগ্ৰিগেট পাৰ্চেণ্টেজটো হ'ব পি চি বিধ ফিফটি পাৰ্চেণ্ট ইংলিছ থাকিব লাগিব আৰু যিসকল এছ চি এছ টি অ' বি চি থাকিব তেওঁলোকৰ কাৰণে পাৰ্চেণ্টেজৰ ফাইভ পাৰ্চেণ্ট ৰিলেক্সেচন থাকিব ফাইভ পাৰ্চেণ্ট মাৰ্কছ ৰিলেক্সেশ্যন থাকি তিনি নম্বৰত দিয়া আছে যে কেণ্ডিডেটজন মাষ্ট বি এ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছে গতিকে পি আৰ চিখন থাকিব লাগিব অসমৰ ৰেচিডেঞ্চ হয় বুলি পি আৰ চি লাগিব কি কি ইনফৰ্মেশ্যন ফিল আপ কৰিব লাগিব যিহেতু প্লেইন পেপাৰত আবেদন বিচাৰিছে এপ্লিকেশ্যন বিচাৰিছে গতিকে এইখিনি ইনফৰ্মেশ্যন ফিল আপ কৰিব লাগিব প্ৰথমতে দিয়া আছে নেম অফ দ্য কেণ্ডিডেট তাৰপাছত ফাদাৰ নেম মাডাৰ্ছ নেম ডেট অফ বাৰ্থ ইজ এজ অন থাৰ্টি ফাৰ্ষ্ট টুৱেলভ টু থাউজেণ্ড টুৱেণ্টি ওৱান তাৰপাছত পাৰমানেণ্ট এড্ৰেছ দিব লাগিব মাৰ্কছ অফ টেন এইচ এছ টেন প্লাছ টু একজামিনেশ্যন তাৰপাছত কিবা যদি কেটেগৰী আছে এছ চি এছ টি অ' বি চি সেইটো মেনশ্যন কৰিব লাগিব তাৰপিছত এড্ৰেছ ফৰ কমিউনিকেশ্যন ফোন নম্বৰ দিব লাগিব পাৰ্চেণ্টেজ দিব লাগিব ইয়াত উল্লেখ কৰা আছে যে বি ফাম ক'ৰ্ছৰ কাৰণে পি চি বি বা পি চি এম আৰু ইংলিছ লাগিব আনহাতে বাকীখিনি ক'ৰ্চৰ কাৰণে পি চি বি আৰু ইংলিছ লাগিব বাৰ নম্বৰত দিয়া আছে মাৰ্কচখিনি ডিটেইলছত দিব লাগিব কিমান স্ক'ৰ কৰিছে সেইখিনি ডিটেইলছত দিব লাগিব তাৰপাছত নোট এটা দিয়া আছে যে ইনফৰমেচনখিনি কাৰেক্টলে ফিল আপ কৰিব দিছে যদি ইনকমপ্লিট ইনফৰ্মেশ্যন থাকে তেতিয়াহ'লে ৰিজেক্ট হৈ যাব কি কি ডকুমেণ্টছ লাগিব ডিউলি এটা ষ্টেড ডকুমেণ্টছ এক নম্বৰত দিয়া আছে পাৰমানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেট দুই নম্বৰত দিয়া আছে এড্ৰেছ প্ৰুফ তিনি নম্বৰত দিয়া আছে মাৰ্কশ্বিট এণ্ড পাৰ্থ চাৰ্টিফিকেট অফ এইচ এছ এল চি অ'ৰ চিবিএছচি ক্লাছ টেন এণ্ড এইচ এছ টেন ক্লাছ টু চাইন্স এক্সামিনেশ্যন গতিকে মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী মাৰ্কশ্বিট আৰু কাষ্ট চাৰ্টিফিকেট দিব লাগিব তাৰপিছত এডমিট কাৰ্ড দিব লাগিব এজ প্ৰুফৰ কাৰণে বা আদাৰ ডকুমেণ্ট দিলেও হ'ব পাঁচ নম্বৰ পইণ্টত দিয়া আছে যে ৰিচেণ্ট পাছপৰ্টৰ চাইড ফটোগ্ৰাফ দিব লাগিব ছয় নম্বৰত দিয়া আছে কাষ্ট চাৰ্টিফিকেট যদি এছ চি এছ টি অ' বি চিৰ পৰা বিলং কৰে তেতিয়াহ'লে কাষ্ট চাৰ্টিফিকেট দিব লাগিব তাৰপিছত উল্লেখ কৰা আছে যে এপ্লিকেশ্যন ফৰ্মখন কেনেধৰণে পঠাব লাগিব এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰি সকলোখিনি ডকুমেণ্টছৰ সৈতে চিল এনবালপত ভৰাই দিব লাগিব আৰু কৰ্চটো স্পেচিফাই কৰিব লাগিব লগতে ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন আছাম ছিক্স মাইল খানাপাৰা যিটো এড্ৰেছ দিয়া আছে সেই এড্ৰেছৰ ড্ৰপ বক্সত দি আহিব লাগিব আৰু ডেটটো দি আছে বাইছ ছেপ্টেম্বৰ দুহেজাৰ একৈছ অন বিফৰ এড্ৰেছটো হৈছে ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন আছাম ছিক্স মাইন খানাপাৰ গুৱাহাটী টুৱেণ্টি টু ছেকেণ্ড ফ্ল'ৰ ৰুম নম্বৰ ফাইভ আৰু লাষ্টৰ পইণ্টত উল্লেখ কৰা আছে যে এপ্লিকেশ্যন চেণ্ড বাই পষ্ট চেল নটু কনচিডাৰ গতিকে পষ্টৰ দ্বাৰা চেণ্ড কৰিলে নহ'ব নিজে গৈ তাত ড্ৰপ বক্সত দি আহিব লাগিব এইখনেই আছিল সম্পূৰ্ণ ন'টিফিকেশ্যনখন গতিকে ন'টিফিকেশ্যনখন অফিচিয়েল ৱেবছাইটৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব আৰু এবাৰ ভালদৰে পঢ়ি চাব আজিলৈ ইমানেই ধন্যবাদ